মাই মাই খেলা আছে বুঝছে না। হ্যাঁ এইটো সি মুভমেণ্ট লৈ আছিল যে এই খেলৰ পৰা মুভমেণ্ট লোৱাৰ কাৰণে আকৌ তাকে আকৌ ফৰহেণ্ডৰে দিলে যোনে বেয়া পজিশ্যন কি বেয়া পজিশ্যন আছে তাক দি দিছে কেনে ক্ৰছ মাৰিলে যে ক্ৰছ মাৰিলে বহুত টাইম পায় ক্ৰছ মাৰিব নালাগে ক্ৰছ ওচৰৰ পৰা মাৰিলে ভাল দূৰৰ পৰা থাৰ্ড ফুটৰ পৰা Thank you.
ఉంటుందా?